লিটিগেশন, এই যে কেস মামলা, সকলোরে কাৰণেতো আপোনাৰ আইন সমান, কিন্তু দুখীয়া মানুহ এটাই ডিব্ৰুগড়ৰ পৰা গুৱাহাটী হাইকোর্টলৈ আহিবলৈ 500-600 কিলোমিটাৰ আহিব লাগে। সেইকাৰণে দুখীয়া মানুহ এটাই জাষ্টিচ নাপায়, কাৰণ হাইকোর্টত আহিব নোৱাৰে। ধুবুৰীৰ পৰাও ইয়াৰ পৰা গৈ পেলাই হাইকোর্টত যাব নোৱাৰে, বহুত নোৱাৰে, ধনী মানুহ মানুহবিলাকে পাৰে। বৰাক ভেলী পৰাটো দিগদাৰেই, বহুত অসুবিধা। সেইকাৰণে মই এইবাৰ প্ৰস্তাৱ দিছিলোঁ যে এটা পাৰ্মানেণ্ট হাইকোর্টৰ বেঞ্চ, পাৰ্মানেণ্ট বেঞ্চ এটা ডিব্ৰুগড়ত, এটা ধুবুৰীত আৰু এটা শিলচৰত দিব লাগে। তাৰ উত্তৰত কি দিছে সেই কথাখিনি মই আজি আপোনালোকক নকওঁ। মই কম যে এইখিনিৰ পৰা কৈছে যে তেনেকুৱা ধৰণৰ প্ৰপ'জেল নাই, প্ৰপ'জেল পালে দিম বুলি কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। যদি সচিবালয় তাত খুলিছে, অলপ এইটো পাৰ্মানেণ্ট বেঞ্চ এটা খুলি দিলে তাতো আমাৰ ধুবুৰীত বা শিলচৰত ৰাইজৰ সুবিধা হ'ব। লিটিগেশ্যন, এই যে কেচ মামলা, সকলোৰে কাৰণেতো আপোনাৰ আইন সমান, কিন্তু দুখীয়া মানুহ এটাই ডিব্ৰুগড়ৰ পৰা গুৱাহাটী হাইকোর্টলৈ আহিবলৈ 500-600 কিলোমিটাৰ আহিব লাগে। সেইকাৰণে দুখীয়া মানুহ এটাই জাষ্টিচ নাপায়, কাৰণ হাইকোর্টত আহিব নোৱাৰে। ধুবুৰীৰ পৰাও ইয়াৰ পৰা গৈ পেলাই হাইকোর্টত যাব নোৱাৰে, বহুত নোৱাৰে, ধনী মানুহ মানুহবিলাকে পাৰে। বৰাক ভেলী পৰাটো দিগদাৰেই, বহুত অসুবিধা। সেইকাৰণে মই এইবাৰ প্ৰস্তাৱ দিছিলোঁ যে এটা পাৰ্মানেণ্ট হাইকোর্টৰ বেঞ্চ, পাৰ্মানেণ্ট বেঞ্চ এটা ডিব্ৰুগড়ত, এটা ধুবুৰীত আৰু এটা শিলচৰত দিব লাগে। তাৰ উত্তৰত কি দিছে সেই কথাখিনি মই আজি আপোনালোকক নকওঁ। মই কম যে এইখিনিৰ পৰা কৈছে যে তেনেকুৱা ধৰণৰ প্ৰপ'জেল নাই, প্ৰপ'জেল পালে দিম বুলি কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। যদি সচিবালয় তাত খুলিছে, অলপ এইটো পাৰ্মানেণ্ট বেঞ্চ এটা খুলি দিলে তাতো আমাৰ ধুবুৰীত বা শিলচৰত ৰাইজৰ সুবিধা হ'ব। লিটিগেশ্যন, এই যে কেচ মামলা, সকলোৰে কাৰণেতো আপোনাৰ আইন সমান, কিন্তু দুখীয়া মানুহ এটাই ডিব্ৰুগড়ৰ পৰা গুৱাহাটী হাইকোর্টলৈ আহিবলৈ 500-600 কিলোমিটাৰ আহিব লাগে। সেইকাৰণে দুখীয়া মানুহ এটাই জাষ্টিচ নাপায়, কাৰণ হাইকোর্টত আহিব নোৱাৰে। ধুবুৰীৰ পৰাও ইয়াৰ পৰা গৈ পেলাই হাইকোর্টত যাব নোৱাৰে, বহুত নোৱাৰে, ধনী মানুহ মানুহবিলাকে পাৰে। বৰাক ভেলী পৰাটো দিগদাৰেই, বহুত অসুবিধা। সেইকাৰণে মই এইবাৰ প্ৰস্তাৱ দিছিলোঁ যে এটা পাৰ্মানেণ্ট হাইকোর্টৰ বেঞ্চ, পাৰ্মানেণ্ট বেঞ্চ এটা ডিব্ৰুগড়ত, এটা ধুবুৰীত আৰু এটা শিলচৰত দিব লাগে। তাৰ উত্তৰত কি দিছে সেই কথাখিনি মই আজি আপোনালোকক নকওঁ। মই কম যে এইখিনিৰ পৰা কৈছে যে তেনেকুৱা ধৰণৰ প্ৰপ'জেল নাই, প্ৰপ'জেল পালে দিম বুলি কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। যদি সচিবালয় তাত খুলিছে, অলপ এইটো পাৰ্মানেণ্ট বেঞ্চ এটা খুলি দিলে তাতো আমাৰ ধুবুৰীত বা শিলচৰত ৰাইজৰ সুবিধা হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।